আজি কাতি বিহু আৰু কাতি বিহুৰ যা যোগাৰ চাকে সকলোৱে কৰিছেই ময়ো এয়া লাহে লাহে কৰিবলৈ লৈছোঁ আৰু আৰু এয়া ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ আজি ভিডিঅ'টো আজি পিছে টুকটোকেই এয়া মোক অকণমান সহায় কৰি দিছে কালি যিহেতু দিনটো তাৰ লগতে দিনটো নহয় চাৰে দহটামান বজাত ঘৰ পালোহি তথাপিও সেইখিনিৰ মাজতে ব্যস্ত হৈ থাকিবলগীয়া কাৰণে বহুখিনি কাম মোৰ থাকি গ'ল এয়া গা পা ধুই কিবা এটা বনাই ঘৰৰ সকলোকে খুৱাই বোৱাই মই বোলো আজৰি কৰি লওঁ তাৰপিছতহে মই ঘৰৰ কামত ইটো সিটোকে লাগিম কালি যিহেতু মাৰাথান আছিলে তালৈ গুচি গ'লোঁ আৰু আহি পোৱাৰ পিছত কামবিলাক কৰিবলৈ থাকিয়ে গ'ল বা কৰিবলৈও মন নগ'ল কাৰণ ৰাতিপুৱা খুব সোনকালে শুই উঠিয়ে গৈছিলোঁ সেইকাৰণে আৰু সেইবাবে কামবিলাক থাকি গ'ল আৰু এতিয়া ল'ৰালৰিকৈ কৰিবলৈ লৈছোঁ ঘৰ সৰা মোচাবিলাক কাম বিহু বুলি আচলতে বহুত কামেই ওলায় এটা এটাকৈ সকলোবিলাক কৰি থাকি কৰিবলৈ লৈছোঁ আৰু অকলে যিহেতু কৰোঁ সেয়া ঘৰৰ ভিতৰৰ কামখিনি কৰি আকৌ মই এতিয়া তুলসী ভেটিটো বোলো চাফা কৰি লওঁ ইয়াতে তুলসী এজোপা ৰুইছিলোঁ কিন্তু কি হ'ব ছাগলী গৰু যিহে উৎপাত তুলসী পুলি খাই মানে মাৰিয়ে পেলালে তুলসীজোপা তাৰপিছত আজি আকৌ বোলো ভেটিটো নতুনকৈ বনাওঁ বুলি ইয়াৰ কৰিবলৈ লৈছোঁ যিমানখিনি পাৰোঁ নিজে কৰিবলৈ চেষ্টা কৰোঁ আৰু আৰু এতিয়া ইয়াত আগতেতো এইবিলাক কাম আমাৰ মাহঁতে কৰিবলৈকে নাপায় আমিয়ে কৰি চব ঠিক কৰি দিওঁ আজিকালি আৰু সেইবোৰ নাই ল'ৰা সেইবোৰ ধান্দাই নাই দেখোন তথাপিও বাৰু বিহুটো আহিছে বিহুটো আহিছে যেতিয়া কৰিবলগীয়া কামখিনিতো কৰিবই লাগিব তুলসীৰ তলত চাকি এগত জ্বলাবই লাগিব আৰু সেইকাৰণে তুলসী আছিলে তুলসীৰ পুলি আৰু তাকে সেয়া আনি বোলো ভেটিটোত ধুনীয়াকৈ ৰুই দিওঁ আৰু মাটিখিনি ভালদৰে সানি লৈ মই এতিয়া তুলসী পুলিটো ৰুইছোঁ আৰু সকলোৱে চাগে কামত আজি বহুতে ব্যস্ত হৈ আছে বিহু আৰু কেনেকৈনো পূজা গ'ল কেনেকৈনো বিহু আহিল একো ধৰিবকৈ নোৱাৰিলোঁ নহয়নে আৰু সময়বোৰ তেনেকৈয়ে গৈ আছে আৰু আমিও তেনেকৈয়ে গৈ থাকিব লাগিব সময়ৰ লগত খোজ মিলাই সেয়া তুলসী পুলিটো ৰুই আকৌ মই আহিছোঁ দোকানলৈ দোকানখন বোলো মচি লওঁ আৰু মাটি যি আনি দিবলৈ গ'লোঁ যিখিনিহে মাটি আনি দিলেও ল'ৰা ধেমালি কৰি থকা নিচিনা হ'ব এতিয়া মোৰ মানে মাটি যিখিনিহে আনি দিলে উপায় নাই এতিয়া কিবা এটা কৰি আৰু তেনেকৈ মচিব লাগিব মই যিহেতু মাটিখিনি নিজে গোটাই ল'বলৈ সময়ে নাপালোঁ নিজে গোটাই ল'লে বাৰু মোৰ চিন্তা নাথাকে সেই আনলৈ আনৰ হাতলৈ পাতলে চালে অৱস্থাটো এনেকুৱাই হয় এতিয়া ইয়াৰ ল'ৰা ধেমালি কৰা নিচিনাকৈ কৰি আছোঁ মাটি গ মানে হেৰিয়ে নহ'ল আৰু এতিয়া মোচিবলৈ যে কিমান কষ্ট হৈছে তথাপিতো মোচিব লাগিবই কৰিব লাগিবই আৰু সেইকাৰণে বেলেগকৈ মাটি আনিবলৈও মোৰ সময় নহ'ল সেইখিনি মাটিকে আৰু এনেকৈ পিটিকি মোহাৰি কোনোমতে মই বান্দাখন মুচি মুচিছোঁ আৰু নুমুচিলেও মনটো বেয়া লাগে বিহু দিনাখন সেয়া বান্দা মুচি শেষ কৰি আহিয়ে তুলসী ভেটিটো মচি লৈছোঁ মুচি কাচি ল'লেহে ভাল লাগে সন্ধিয়া লগাটো ধূপ চাকি দিবই লাগিব শৰাই এখন দিবই লাগিব আৰু সেইকাৰণে এনেকৈ তুলসীৰ তলকণো অকণমান মচি লয় আজি এনেই এইবিলাক কামৰ লগতে ব্যস্ত হৈ আছোঁ এতিয়ালৈ আহিছোঁ আকৌ লগ পাম আৰু